মোবাইল আছে ইয়াতে, কিন্তু ইয়াত কি ক'লে আঙুঠি মাল ইয়াতে আছে, গুচি যায় কোৰ্টত গ'ল, কোৰ্টত গ'ল বুলি কৈ পেলাই কোৰ্টৰ পৰা আকৌ কোৰ্টত গৈ পেলাই উকিল লগাই খৰচ কৰি মই আপোনালোকৰ কথা মতে লীনা দলে লীনা দলে লীনা দলে ইয়াত আশা দিছে চি চি টিভি ফুটেজটো দেখাওক মই উঠি এছ পি এ লীনা দলে ইয়াত লীনা দলে ইয়াত আশা দি গ'ল মোৰ ভাইটিক মাৰি পেলালে আজি তিনিমাহ হ'ব হ'ল মোৰ ভাইটিক কামপুৰ থানা পুলিচৰ হাতত মৃত্যু হ'ল। ইয়াতে এছ পি আছিল লীনা দলৈ মানে কি যেতিয়া কামপুৰ থানা কব্জাত মৃত্যু হৈছিল তেতিয়া লীনা দলৈ ইয়াতে উপস্থিত আছিল। লীনা দলৈ বহুত প্ৰলোভন দিছিল আমাক যে এইটো কিবা কাৰণে হৈ গ'ল, কিবা হ'ল, কিবা কিবি বহুত ক'লে। কোৱাৰ কাৰণে মই নিজৰ ভাইটিক নিজে গোটেই পৰিৱেশ কণ্ট্ৰল কৰিবৰ কাৰণে এছ পি প্ৰলোভনত মই নিজে কণ্ট্ৰল কৰিবৰ কাৰণে, যাতে পৰিৱেশ উত্তপ্ত নহওক গোটেই কণ্ট্ৰল কৰিবৰ কাৰণে মই নিজে সৎকাৰ কৰিছিলোঁ। কিন্তু তিনিমাহ এতিয়া হ'ব হ'ল, আজিলৈ পষ্টমৰ্টেম ৰিপৰ্টটো পোৱা নাই। তাৰ কাৰণটো কি কোনো বুজি পোৱা নাই, এতিয়া খালী মানে কোনো অৰ্থই বুজি পোৱা নাই কি হ'ল মানে ইয়াৰ তাৰ একো পোৱা নাই, অৰ্থ পোৱা নাই। গতিকে মোক এটা কথা কি এতিয়া পষ্টমৰ্টেম ৰিপৰ্ট, আৰু প্ৰথম কথা কি চি চি টিভি ফুটেজ লাগে মোক, কামপুৰ থানাৰ চি চি টিভি ফুটেজ ইয়াতে আছে। এতিয়া মোৰ কথা হ'ল কি চি চি টিভি ফুটেজ, আৰু কি কাৰণে মৃত্যু হ'ল কি হ'ল এই সঠিক নোপোৱালৈকে মই ইয়াত আমৰণ অনশন কৰিম, যেতিয়ালৈকে মই প্ৰকৃত ৰহস্যটো গম নাপাওঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়। আপনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।